নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম নিমৰ উপকাৰিতাৰ ওপৰত নিম হৈছে এবিধ ঔষধি গছ নিমৰো আছে বহুতো উপকাৰিতা ইয়াৰ ডাল পাত ৰস হিপা বা মুখ সকলোৱে উপযোগী নিম গছৰ কাঠ খুব টান আৰু কেতিয়াও ঘূণ পোক নধৰে উইপোকেহে খাব নোৱাৰে আৰু এই কাৰণে আজিকালি নিমৰ আচবাব তৈয়াৰ কৰা হয় ইয়াৰ উপৰিও প্ৰাচীন কালৰে পৰা বাদ্যযন্ত্ৰ বনোৱাৰ কাৰণে নিম কাঠ ব্যৱহৃত হৈ আহিছে ভাৰতত নিমক পবিত্ৰ গছ আৰু সকলো ৰোগৰ দৰৱ বুলি গণ্য কৰা হয় নিমৰ পৰা প্ৰস্তুত কৰা সামগ্ৰী ভাৰতত ঔষধ ৰূপে 2000 বছৰত অধিকাল ব্যৱহৃত হৈ আহিছে নিমক আয়ুৰ্বেদৰ এক অতুলনীয় ঔষধ হিচাপে বিবেচনা কৰা হয় বহু স্বাস্থ্য সমস্যা দূৰ কৰিবলৈ ইয়াৰ ব্যৱহাৰ কাৰ্যকৰী হিচাপে বিবেচিত হৈ আহিছে নিম এনে এবিধ উদ্ভিদ যাৰ প্ৰতিটো অংশই স্বাস্থ্যত সম্পৰ্কিত সমস্যাবোৰ দূৰ কৰাত ব্যৱহৃত হয় নিম গছৰ পাত ডাল ছাল বীজ ফল বা ফুল বিভিন্ন ৰোগ নিৰাময়ৰ বাবে আয়ুৰ্বেদত প্ৰতিকাৰক ৰূপে ব্যৱহৃত হৈ আহিছে প্ৰতিদিনে নিমপাত খোৱাৰ কেইটামান উপকাৰিতাৰ সম্পৰ্কে আজি বিধানত আলোচনা কৰিম নিমপাত আমাৰ স্নায়ুজনিত ব্যাধি সমস্যাৰ কৰাৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্বপূৰ্ণ আৰু এতিয়া জানো আহকচোন নিম গছৰ কি কিনো উপকাৰিতা আছে নিমপাত খালে কৃমিনাশ হয় আৰু মেলেৰিয়া ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰি নিমপাতে বসন্ত ৰোগ প্ৰতিৰোধ কৰিব পাৰে চিকিৎসকৰ মতে নিমৰ কোমল পাতৰ গুড়ি 5 গ্ৰাম গৰম পানীত মিহলাই খালে বসন্ত ৰোগ বা বিভিন্ন ৰোগ প্ৰতিৰোধ হয় জণ্ডিচ আৰু বহুমূত্ৰ ৰোগত নিমপাতৰ ৰস খালে সুফল পোৱা যায় মহানিমৰ পাত সিজাই চেঁচা হ'লে ইয়াৰে মূৰ ধুলে উফি নাইকিয়া হয় আৰু চুলিবোৰ ভাল হয় আৰু মূৰৰ ছালৰ ৰোগ নিৰাময় হয় সকলো প্ৰকাৰৰ খৰ খজুৱতি ছালৰ ৰোগ ফুঁহা বটিয়া আদি ৰোগত মহানিম গৰম পানীত সিজাই গা ধুলে এই ৰোগৰ পৰা পৰিত্ৰাণ পোৱা যায় মহানিমৰ ফুল বা কোমল পাত ভাজি খালে কুকুৰিকণাৰ ৰোগ ভাল হয় সকলো প্ৰকাৰৰ জ্বৰ কাহ কফ আদিৰ পৰা পৰিত্ৰাণ পাবলৈ মহানিমৰ পাত ভাজি খোৱাটো উচিত তেজমমি হ'লে বা বদহজম হৈ বমি হ'লে নিমপাতৰ ৰস খালে ভাল হয় যকৃতৰ বিভিন্ন ৰোগ বা বিকাৰ হ'লে নিমপাতৰ ৰস নিয়মিত খালে ইয়াৰ পৰা যথেষ্ট সুফল পোৱা যায় দাঁত উজ্জ্বল আৰু ভাল হয় দাঁতৰ সৌন্দৰ্য বাঢ়ে নিমপাত খালে মূৰত ওকণি হ'লে গৰম পানীত নিমপাত সিজাই মূৰত সানিলে ওকণি নাইকিয়া হয় নিম তেল গাত ঘঁহিলেও বা হাত ভৰিৰ ভালদৰে ঘঁহিলেও গাৰ ছাল বিভিন্ন ৰোগৰ পৰা ৰক্ষা পোৱা যায় নিম গছ ঘৰত থাকিলে বায়ু বিশুদ্ধ হয় গতিকে নিমপাতৰ সোৱাদ তিতা বুলি নোখোৱাকৈ নাথাকিব সোৱাদত তিতা হ'লেও গুণৰ ফালৰ পৰা নিমপাত বহুতো উপকাৰী প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ